guys আজি আমাৰ ঘৰৰ সতে এখন তুলনী বিয়া আছে আমাৰ ভন্টি এজনীয়া সেই তুলনী বিয়াত আজি মোক নিমন্ত্রণ কৰি পঠাইছে এটা খোৱা বোৱা লগতে মোক মানে বিয়া যি ফটো আৰু ভিডিঅ কৰিবলৈ এটা মোক মাতি পঠাইছে সেই কাৰণে মই আজি বিয়ালৈ আহিছোঁ তো সাক মনখল এয়া হৈছে বিয়া পেণ্ডেলৰ এক গেট সাক এ ধুনীয়া কৰ দুটা কলপলি পুতি থৈছে আৰু লগতে এখন টেবুল আছে টেবুলতে ধুনীয়া এখন খোৱাই দিছে তো এতিয়া আমি যাওঁ সোমাই এতিয়া বিয়া ভিতৰ পেণ্ডেলৈ সাক এয়া হৈছে বিয়া পেণ্ডেলৰ এয়া সাক বাটটো খুব ধুনীয়া কৰি ইয়াতে চকী পাৰি থৈছে ইয়াতে মানুহ আহিলে ইয়াতে বহিবৰ পৰা ধুনীয়া মানে চকী টকী পাৰি থৈছে আৰু এতিয়া আমি সোমাই গৈছোঁ তো চাওক ইয়াতে কলেজৰ স্কুলৰ ল'ৰা ছোৱালীবিলাক ইয়াতে আহিছে ভণ্টিৰ লগৰবিলাক আৰু চাওক সেয়া হৈছে বিয়া পৰিৱেশ বৰ্তমান এতিয়া প্ৰায় 10:11 বাজিছে সেইকাৰণে এতিয়া বৰ্তমান মানুহ ইমান হোৱা নাই তো কিছু সময়ৰ পিছত মানুহ হ'ব তো ইয়াতে চাওক আমাৰ গাঁৱৰ ওচৰৰ ল'ৰা ছোৱালীবিলাকে সকলোৱে ফূৰ্তি কৰিছে নাচিছে তো চাওক সেয়া হৈছে আৰু বিয়া আজি পৰিৱেশ আৰু ইয়াতে আমাৰ কইনাজনী বহি আছে দেখুৱাম আপোনালোকক কইনাজনী চাওক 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 তো আজি পুৱা আৰু অলপ পিছত কিছু সময়ৰ পিছত ফাটাফাটি হ'বলৈ গৈ আছে তো এতিয়া আমি গৈছোঁ আমাৰ ধুনীয়া ছোৱালীজনীৰ ওচৰলৈ তো এয়া হৈছে আজি আমাৰ কইনা তো কইনাৰ নাম হৈছে অদিতি কোঁৱৰ তো আমি অদিতি কোঁৱৰক দেখুৱালোঁ চাওক বনকল কি ধুনীয়াকৈ ইয়াক সজাইছে কি ধুনীয়া লাগিছে আজি আমাৰ ছোৱালীজনীক দেই চাওক আৰু ইয়াৰ ওচৰে পাঁজৰে আছে ওচৰ সম্বন্ধীয় মানুহবিলাক তো এতিয়া আমি সমাজৰ গাঁৱৰ মহিলাসকলে সকলোৱে যি আমাৰ সমাজৰ যি ৰীতি নীতি থাকে সেই ৰীতি নীতি মাজে আমি ঢোলে ডগৰে সকলোৱে মিলিজুলি এনেকৈ ফূৰ্তি মনেৰে এজনী মহিলাক দৰা বনায় আৰু এজনী কইনা বনায় এনেকৈ ওচৰৰ মানুহ এঘৰৰ পৰা আমি এতিয়া বৰ্তমান কইনা আনিবলৈ গৈ আছোঁ সকলোৱে আৰু চাওক সেয়া হৈছে পূৰা গাঁৱৰ মানুহবিলাকে ফূৰ্তি কৰা দৃশ্য তো চাওক চাওক মনোগল মজা লওক আৰু আমি ল'ৰাকেইটাই এটা ছাইডত মিলি পুৱা একদম ধামাকা পুৱা এনজয় কৰিম এতিয়া চ' এতিয়া এনজয় কৰি আছে আমাৰ ল'ৰাকেইটাই পুৰা বজাই আছে আৰু আমাৰ এজনী বমাই এজনীও পৰা নাচি আছে চাওক আৰু লগতে আমিও এতিয়া
สุกัดอารมณ์ปาดีสุปาฟัตตาฟัตยาอาจีเดี๋ยวมีปานิตุลีคอยน่าก็สับปะรดหิสักบุญก็เลยอาจจะคอยน่าก็อยากว่าอุดรลีมุดลีปุริยาฮัลโหลไกด์สามารถทำให้นบุตรอาเซ่ไปสักครั้งเฮ้ยใครคนนั้นใครคนนั้นเจ้าคนนั้นทุกอาทิตย์มาพักฟุตตี้ก็เลยพักนั่งสิลูกพักกัลลูทุกที่อามีทุกบีอาขับรถไอซ์เจียทุกทุกบีอาขับรถที่อาบุหิบาลิกบุนอ่ะโซ่ที่อาฟานิลเล่มวยบุหิลุสุยัตเตอร์อามีอาทิตย์ยัตเตอร์บอยล่ามังคุดิสอารมณ์มาดิสเซ่โซ่บอยล่าอารมณ์มาสกุลที่อาทิตย์พักดูข้อสิข้ามารูดีทุกสาวยามาไปที่ขอลเลยขอลเลยบุหิสเซ่อารมณ์ขายเซ่สาวยามาคนน่าบุญที่นี่สาวสาวคิดดุนยาลักษณ์ดีว่าไม่ใช่เด็กคุณแม่นะสบเลยการลงอะไรบ้างไอ้การลงอะไรที่จะบุบเลยอ่ะเฮ้ยลูกวันเนี่ยลูกวันเนี่ยลูกวันสุดที่เขาเล่า